কলিয়াবৰৰ ভিন্ন অঞ্চলত ইয়াত দেখা গৈছে ঢেকীয়াপতীয়া বাঘৰ আতংক। আৰু কলিয়াবৰৰ শিলঘাট সোণাৰী কামাখ্যাৰ পিছত এইবাৰ হাতীমুৰা অঞ্চলতো ঢেকীয়াপতীয়া বাঘৰ বিচৰণ কৰা প্ৰত্যক্ষ কৰিছে ইয়াৰ স্থানীয় লোকে। আৰু তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে হাতীমুৰা যি পাহাৰ আছে, পাহাৰৰ দাঁতিকাষৰীয়া যি জনাঞ্চল আছে, জনবসতি অঞ্চল আছে, তাত বিচৰণ কৰা পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যে গোধন নিধন কৰিছে ঢেকীয়াপতীয়া বাঘে। আৰু তিনিটাকৈ বাঘ ইয়াত থকা বুলি স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছে। আৰু মই দেখুৱাইছোঁ এই অঞ্চলটোতেই, এই পাহাৰ যি পাহাৰ অঞ্চল আছে, এই পাহাৰত যিকোনো সময়তে কিন্তু বাঘে বিচৰণ কৰা প্ৰত্যক্ষ কৰিছে স্থানীয় ৰাইজে। আৰু যি শিলঘাট নৈপৰীয়া অঞ্চল, তাৰ সমান্তৰালকৈ সোণাৰী কামাখ্যা অঞ্চলৰ পিছত তিনিটাকৈ বাঘে এতিয়া হাতীমুৰা পাপাহলা যি চাহ বাগিচা অঞ্চল আছে, হাতীমুৰা যি পাহাৰ অঞ্চল আছে, ইয়াত থকা জনাঞ্চলত তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে বিচৰণ কৰিছে। আৰু তাকে লৈ কিছু আতংকিত হৈ আছে ইয়াৰ স্থানীয় ৰাইজ। ইতিমধ্যে বহুকেইজন লোকে ইয়াত তিনিটাকৈ বাঘ প্ৰত্যক্ষ কৰিছে, এটা গোধন ইতিমধ্যে নিধন কৰিছে। আৰু এই বাঘ বিচৰণক লৈ এতিয়া আতংকিত হৈছে, কিয়নো এই যি জনাঞ্চলৰ কাষতে কিন্তু বনাঞ্চল আছে, চাহ বাগিচা আছে, হাতীমুৰা পাহাৰ আছে, তপাহোলা অঞ্চল আছে, এই অঞ্চলৰ আশে পাশে কিন্তু বাঘে বিচৰণ কৰিছে। আৰু তিনিটাকৈ বাঘ প্ৰত্যক্ষ কৰা স্থানীয় লোকে আমাক জনাইছে। আৰু ইতিমধ্যে ইয়াৰ স্থানীয় লোকৰ গোধন নিধন কৰিছে। আমি ইয়াত স্থানীয় কিছু কণ কণ কিশোৰী আছে, আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। দেখা গৈছে ইয়াত বাঘ দীৰ্ঘদিন ধৰি অঞ্চলটো বাঘে বিচৰণ কৰিছে। তোমালোকে ইয়াতে বাঘ ওলাইছে, বাঘ দেখিছানে? কেইটা বাঘ ওলাইছে? তিনিটা। কি বাঘ চিনি পোৱা? ঢেকীয়াপতীয়া বাঘ? অঁ, ঢেকীয়াপতীয়া বাঘ। গৰু চৰু মাৰিছে নেকি বাঘে? নাই। তোমালোকৰ গৰু নাই মৰা? আমাৰ ছাগলী। ছাগলী মাৰিছে নেকি? কেইটা? তিনিটা। কেতিয়া মাৰিছিলা? হ'ল আজি এসপ্তাহমান। বাঘ ইয়াত আছেই? আছে। ক'ত ক'ত ওলাইছে? এইফালে ওলাইছে। কোনে কোনে দেখিছে বাঘে ওলোৱা? ঢেৰ মানুহ আহিছিলে। নিশ্চয়কৈ এই যিটো অঞ্চল আছে, অঞ্চলটোত বাঘ বিচৰণ কৰাক লৈ কিছু আতংকিত হৈ আছে। সন্ধিয়া সময়ত মানুহবোৰ ঘৰতে সোমাই থাকে, আৰু দিনৰ ভাগত কালি বিয়লি এই বিয়লি সময়ত ইয়াত তিনিটাকৈ বাঘ প্ৰত্যক্ষ কৰিছে। যি হাতীমুৰা পাহাৰ অঞ্চল আছে, তাৰ দাঁতিকাষৰীয়া যি জনবসতি অঞ্চল আছে, লগতে চাহ বাগিচা আছে, তপাহলা অঞ্চল আছে, এই অঞ্চলটোত কিন্তু বাঘ বিচৰণ কৰা তেওঁলোকে প্ৰত্যক্ষ কৰিছে। গোধন নিধন কৰিছে, ছাগলী নিধন কৰিছে, তিনিটাকৈ ছাগলী নিধন কৰা বুলি তেওঁলোকে মন্তব্য দিছে। আৰু সমান্তৰালকৈ গোধন নিধন কৰাও তেওঁলোকে কথা উল্লেখ কৰিছে। কিন্তু এই অঞ্চলটোত বাঘ মানুহৰ যাতে সংঘাত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি বন বিভাগৰ লোকে যি ধৰণে তৎপৰতা দেখুৱাব লাগে বা ইয়াত পহৰাৰ ব্যৱস্থা কৰিব লাগে, তেনে কিন্তু কৰা নাই বুলি তেওঁলোকে অভিযোগ তুলিছে। আৰু বাঘ আছে এই অঞ্চলটোৰ যি কাষৰীয়া যি জনাঞ্চল আছে, জনাঞ্চলৰ আশে পাশে কিন্তু যি তিনিটাকৈ ঢেকীয়াপতীয়া বাঘ বিচৰণ কৰা বুলি তেওঁলোকে মন্তব্য কৰিছে। আৰু যি হাতীমুৰা পাহাৰ, তপাহোলা বা চাহ বাগিচা অঞ্চলত এতিয়াও তিনিটাকৈ বাঘে অৱস্থান কৰি আছে, কিন্তু এই বাঘকেইটা এই স্থানৰ পৰা কাজিৰঙাৰ দিশে খেদি নিবলৈ কিন্তু কোনো ব্যৱস্থা লোৱা নাই। বা এই তিনিটা বাঘ পূৰ্বে সোণাৰী কামাখ্যা এই অঞ্চলত তিনিটা বাঘ প্ৰত্যক্ষ কৰিছিল সোণাৰী গাঁও বা কামাখ্যা গাঁৱৰ ৰাইজে। কিন্তু এই বাঘ এতিয়া এই হাতীমুৰা অঞ্চললৈ আহিছে আৰু এই স্থানত অৱস্থান কৰিছে, গোধন নিধন কৰিছে, ছাগলী নিধন কৰিছে। কিন্তু এই কাজিৰঙাৰ পৰা ওলাই অহা তিনিটাকৈ বাঘ, খাদ্য খণ্ডনত ওলাই অহা তিনিটাকৈ বাঘ কিন্তু এই মুহূৰ্তলৈকে ইয়াৰ পৰা খেদি নিবলৈ কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই স্থানীয় বন বিভাগে। আৰু তেনে অভিযোগ ইয়াৰ স্থানীয় লোকে তুলিছে যে বন বিভাগে ইয়াত কোনো ধৰণৰ পহৰাৰ ব্যৱস্থা কৰা নাই। বাঘ ওলোৱাৰ সময়ত তেওঁলোক আহে, চাই গুচি যায়, কিন্তু এই বাঘকেইটা ইয়াৰ পৰা খেদি নিয়াৰ বাবে কোনো ধৰণৰ বিশেষ ব্যৱস্থা নোলোৱাৰ অভিযোগ তুলিছে ইয়াৰ স্থানীয় ৰাইজে।